নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে মই টিফুক পৰিয়া। আজি আমি এটা বিশেষ ভিডিঅ' কৰিবলৈ আগবাঢ়িছোঁ, যিটো সময়ত অসমীয়া যুৱকে কৰ্ম সংস্থাপন বিচাৰি অসমৰ বাহিৰলৈ গৈ বহিৰাগত কোম্পানীত বহিৰাগত মালিকৰ অধীনত কাম কৰিবলৈ লৈছে। কৰ্ম সংস্থাপনৰ অভাৱত হীনমন্যতাত ভুগিছে বহু যুৱকে, এইখন অসমতে বহু যুৱকে কৰ্ম সংস্থাপনৰ অভাৱত আত্মহত্যাৰ দৰে ঘটনা সংঘটিত কৰিবলৈও কুণ্ঠাবোধ কৰা নাই। তেনে ক্ষেত্ৰত কিছু কিছু অসমীয়া যুৱকে এই সকলোবিলাকৰ পৰা আঁতৰি কৰ্ম সংস্থাপনৰ বাট মুকলি কৰি লৈছে। আমি তেনে এজন যুৱকৰ কাষলৈকে আজি আমি আহিছোঁ, আৰু সেই বিশেষ যুৱকজন হৈছে শিৱসাগৰ জিলাৰ আমগুৰি সমষ্টিৰ নপাম বেলিমুখীয়াৰ আদৰ্শ যুৱক দেৱকুমাৰ নাথ। আমি ইতিমধ্যে দেখাইছোঁ তেখেতৰ এখন বিশাল কুঁহিয়াৰ বাৰী আছে। এই বিশাল কুঁহিয়াৰ বাৰীত তেওঁ নিজৰ সপোনবিলাক পূৰণ কৰিবৰ বাবে তেওঁ নিজকে নিয়োজিত কৰিছে। তেওঁ এজন অৰ্থনীতি বিভাগৰ স্নাতক ডিগ্ৰীধাৰী যুৱক, তথাপিতো চাকৰিমুখী মানসিকতা পৰিত্যাগ কৰি নিজকে কৃষি কৰ্মত নিয়োজিত কৰি আন দহজনক তেখেতে এটা আদৰ্শৰ পথ দেখাইছে। অকল কুঁহিয়াৰ খেতিয়েই নহয়, কুঁহিয়াৰৰ লগতে আমি আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ, তেখেতে ইতিমধ্যে এখন হাঁচিৰ বাগান গঢ়ি তুলিছে। যিটো সময়ত চৰকাৰে এই হাঁচি অৰ্থাৎ আঁতৰক এটা স্বীকৃতি প্ৰদান কৰিছে, সেই সময়ত অসমীয়া যুৱকে এই ধৰণে হাঁচিৰ বাগান খুলি নিজকে নিয়োজিত কৰিছে, আত্মসংস্থাপনৰ বাট মুকলি কৰিছে। এয়া সকলোৰে বাবে এটা সুখবৰ। আমি তেখেতৰ মনৰ দুৱাষাৰ জানিবৰ বাবে তেখেতৰ ওচৰলৈ আগবাঢ়িম, আৰু এই কুঁহিয়াৰৰ পৰাই অকল কুঁহিয়াৰ খেতি কৰাই নহয়, এই কুঁহিয়াৰৰ পৰাই তেওঁ ইতিমধ্যে কুঁহিয়াৰৰ পৰা ঘৰুৱাভাৱে থলুৱা গুড় প্ৰস্তুত কৰি উলিয়াইছে, আৰু এই গুড় প্ৰায় 50-60 কুইণ্টেল তেওঁলোকে ইতিমধ্যে বজাৰত বিক্ৰী কৰিবৰ বাবে ৰেডি কৰিছে। আহকচোন আমি তেখেতৰ পৰা মনৰ কিছু কথা জানিবৰ বাবে চেষ্টা কৰোঁ। এইজনেই হ'ল সেই বিশেষ যুৱকজন, এজন আদৰ্শ যুৱক খেতিয়ক। ইতিমধ্যে তেখেতে এই ধৰণে কুঁহিয়াৰ খেতি, হাঁচি, চাহ বাগান ইত্যাদি কৰি যুৱ সমাজৰ মাজত জনপ্ৰিয় হৈছে। তেখেতে নিজে আত্মসংস্থাপনৰ বাট মুকলি কৰাৰ লগতে আন দহজনকো আত্মসংস্থাপনৰ পথ দেখাইছে। আমি তেখেতৰ পৰা কিছু কথা জানিবৰ বাবে তেখেতৰ ওচৰলৈ আহিছিলোঁ। নমস্কাৰ। হয়, আপোনাৰ এতিয়া সৰ্বমুঠ কিমানমান বিঘা মাটিৰ এই কুঁহিয়াৰ খেতি আছে? প্ৰায় 5-6 বিঘামান হ'ব। 5-6 বিঘা আছে ন? মেচিয়ৰ্ড হৈ আছে। হয় হয়, অকল আপুনি কুঁহিয়াৰে কৰিছেনে কুঁহিয়াৰৰ লগতে আৰু আপোনাৰ আনুষংগিক বিভিন্ন উদ্যান শস্যৰো খেতি আছে? কুঁহিয়াৰ লগতে হাঁচিটো আমি কুঁহিয়াৰ মাজত ৰোপণ কৰিছোঁ। হয়, এইটো ধৰক এটা ছাপৰ্টিং ক্ৰপ হিচাপে। হয়, কুঁহিয়াৰ যিহেতু 4-5 বছৰ থাকিব, তাৰপাছততো সেই জেগাটো খালী হৈ যাব, সেইটো কাৰণে আমি হাঁচিটো আওপকীয়াকৈ কুঁহিয়াৰ লগত সংগতি ৰাখি পেলাই কৰিছোঁ খেতি। দাদা, আমি জানিব পাৰিছোঁ আপুনি এই যি কুঁহিয়াৰ খেতি কৰিছে, অকল কুঁহিয়াৰ খেতি কৰাই নহয়, থলুৱাভাৱে আপোনালোকে গুড় উৎপাদন কৰিছে, আৰু এই গুড় উৎপাদন কৰি বজাৰত বিক্ৰী কৰাৰ বিষয়ে চিন্তা কৰিছে, এই বিষয়ে কি ক'ব? আমাৰ এটা ত্ৰিফুকৰীয়া থলুৱা গুড় হিচাপে এটা গুড়ৰ হেৰি আছে, ব্ৰেণ্ড আছে। আপোনালোকে এই যি টিফুকপৰীয়া থলুৱা গুড় ইতিমধ্যে প্ৰস্তুত কৰি উলিয়াইছে, এই টিফুকপৰীয়া থলুৱা গুড়ৰ মানে প্ৰস্তুত কৰিবলৈ যাওঁতে ইয়াত কিবা কিবি ৰাসায়নিক দ্ৰব্য ব্যৱহাৰ কৰিছে নেকি? আমি সম্পূৰ্ণ পৰম্পৰাগত যিটো পদ্ধতি আছে আমাৰ, সেই পদ্ধতিৰে আমি গুড় নিৰ্মাণ কৰা হৈছে। ইয়াত কেৱল মাত্ৰ কুঁহিয়াৰ ৰসহে আছে, তাৰ বদলি অন্য একো নাই। এতিয়া বজাৰত যিবিলাক আমাৰ গুড় সাধাৰণতে আমি ব্যৱহাৰ কৰি আছোঁ, আমি দৈনন্দিন জীৱনত যিবিলাক গুড় আমি খাওঁ, সেই গুড়টোতো আমি আমাৰ দৃষ্টিত সেই গুড়ত ইতিমধ্যে বিভিন্ন ৰাসায়নিক দ্ৰব্য ব্যৱহাৰ কৰে, চেনি মাৰে, তাত তেওঁলোকে আটা দিয়ে, কিন্তু ইয়াতো তেনেকুৱা ধৰণৰ কোনো ব্যৱহাৰ হোৱা নাই। আৰু এই টিফুকপৰীয়া গুড়ৰ ওপৰত আপোনালোকে এখন এতিয়া যি মানে বজাৰ সৃষ্টি কৰিবলৈ গৈ আছে, ইয়াৰ ওপৰত আপুনি কি ক'ব? সম্পূৰ্ণ নিৰ্ভেজাল হয় আমাৰ যি উৎপাদন কৰিছোঁ আমি গুড়, ইয়াত কুঁহিয়াৰ ৰসৰ বাদ দি আমি অন্য একো ইয়াত প্ৰয়োগ কৰা নাই। আপোনালোকে নিশ্চয় খালে গম পাব ইয়াৰ গুণাগুণ কি কেনেকুৱা। ইউটিউবত আমি যিখিনি ভিডিঅ' দেখোঁ, কিছুমান ভিডিঅ' আমি স্বচক্ষুৱে দেখা প্ৰত্যক্ষ কৰা নাই যদিও, ৰঙালাওৰ পৰা আদি কৰি বিভিন্ন ৰাসায়নিক দ্ৰব্য পাউডাৰ বিভিন্ন আমি তাত ছটিওৱা দেখোঁ, এক্সপায়াৰ্ড চেনি তাত ব্যৱহাৰ কৰা দেখোঁ, কিন্তু আমি সম্পূৰ্ণ কুঁহিয়াৰ ৰসৰ ওপৰত ভিত্তি কৰি এইবোৰ প্ৰস্তুত কৰিছোঁ, আপোনালোকে খালে তাৰ উমান পাব। হয়, যি সময়ত বহিৰাগত বনিয়াই আমাৰ বজাৰ দখল কৰিছে, তেনে সময়ত আমাৰ কিছু অসমীয়া যুৱকে ঘৰতেই কুঁহিয়াৰ খেতি কৰি থলুৱাভাৱে গুড় উৎপাদন কৰি বজাৰলৈ সেই গুড় লৈ যোৱাৰ যি প্ৰস্তুতি চলাইছে, তেওঁলোকৰ সেই জয়যাত্ৰা সফল হওক। আৰু বন্ধুসকল, যদি আপোনালোকে আমাৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে শ্বেয়াৰ, ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিব। ধন্যবাদ।